ঋতুল শইকীয়াক অতি শীঘ্ৰে মুক্তি দিয়া হ'ব। সম্প্ৰতি বিভিন্ন সূত্ৰৰ পৰা জানিব পৰা গৈছে ঋতুল শইকীয়াক ইতিমধ্যে মুক্তি দিয়া হৈছে, কিন্তু টাইমতে নিজাববীয়াকৈ অসম চৰকাৰ আৰু বিভিন্ন গৃহ বিভাগৰ বিভিন্ন বিষয়ৰ সৈতে আলোচনা কৰাৰ পিছত এই কথা উপনীত হৈছে যে ঋতুল শইকীয়া আনুষ্ঠানিকভাৱে মুক্তি দিয়া হোৱা নাই। তাৎপৰ্যপূৰ্ণ কথা হ'ল যে ঋতুল শইকীয়া মুক্তি দিব দিয়াৰ কাৰণে যদিও ভবা হৈছে তেওঁ মুক্তি দিব, কিন্তু ঋতুল শইকীয়া আচলতে মুক্তি দিয়াৰ বাবে আলফাৰ কবলত নাছিল বুলি জানিব পৰা গৈছে। যোৱা সংঘৰ্ষটোৰ পিছত ভাৰতীয় সামৰিক বাহিনী, নাগালেণ্ড আৰক্ষী, আছাম ৰাইফলছ আৰু আলফাৰ মাজত যি সংঘৰ্ষ হৈছিল সেই সময়ত ঋতুল শইকীয়া কিছু পৰিমাণে আহত হৈছিল। তাৰ পৰিপ্ৰেক্ষিতত ঋতুল শইকীয়া এখন নগাঁৱত আশ্ৰয় লোৱা বুলি জানিব পৰা গৈছিল। কেৱল শাৰীৰিক অসুস্থতা হেতুহে ঋতুল শইকীয়া সেই অঞ্চলৰ পৰা ওলাই অহাত কিছু অসুবিধাৰ সৃষ্টি হৈছিল, গতিকে ঋতুল শইকীয়া আহিব পৰা নাই। আৰু আলফাৰ সেনাধ্যক্ষ পৰেশ বৰাই ইতিমধ্যে ঘোষণা কৰিছে যে ঋতুল শইকীয়াক অচিৰেই অসমৰ ৰাইজে দেখিবলৈ পাব আৰু সেয়েহে যিকোনো মুহূৰ্ততে আহি ঋতুল শইকীয়াই অসমৰ ৰাইজৰ চকুৰ আগত ধৰা দিবহি। এই কথা নিশ্চিন্ত যে ঋতুল শইকীয়া অতি শীঘ্ৰে আহি আছেহি আৰু ৰাজ্য চৰকাৰৰ গৃহ বিভাগে এতিয়ালৈকে কিন্তু ঋতুল শইকীয়াৰ মুক্তি হোৱাৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই। আৰু এই সন্দৰ্ভত আমি বিভিন্ন ব্যক্তিৰ লগত কথা পাতিছিলোঁ যদিও ঋতুল শইকীয়াৰ মুক্তিৰ সন্দৰ্ভত গৃহ বিভাগে কোনো নিশ্চিত তথ্য পোৱাৰ কথা এতিয়ালৈকে জনোৱা নাই, যদিও ইংগিত দিছে যে অতি শীঘ্ৰেই ঋতুল শইকীয়াই অসমৰ ৰাইজৰ চকুৰ আগত ধৰা দিবহি। তাৎপৰ্যপূৰ্ণ কথা যে ঋতুল শইকীয়া আলফাৰ কেম্পত গৈছিল নে নাই সেয়া এটা ডাঙৰ প্ৰশ্ন। ঋতুল শইকীয়া আলফাৰ কেম্পৰ ভিতৰত প্ৰৱেশ কৰিছিল নে নাই সেয়া ডাঙৰ প্ৰশ্ন, যিহেতু শাৰীৰিক অসুস্থতাৰ কাৰণে ঋতুল শইকীয়াই সিমান দুৰ্গম অঞ্চলৰ ভিতৰলৈ সোমাই যোৱাটো সম্ভৱ হোৱা নাছিল, গতিকে আলফাৰ শিবিৰ পাইছিলগৈ নাই সেই বিষয়ে এটা ডাঙৰ প্ৰশ্নবোধক চিন থাকি গৈছে। যিয়ে কি নহওক নিশ্চিন্ত যে কিছু নগা অধ্যুষিত অঞ্চলত, কন্যাক অধ্যুষিত অঞ্চলৰ গাঁওবাসীৰ ঘৰত ঋতুল শইকীয়াই আহত অৱস্থাত আঘাত আশ্ৰয় লৈ আছিল, মানে শাৰীৰিক অসুস্থতাৰ কাৰণে আশ্ৰয় লৈ আছিল, আমি সেইটো কোৱাটো বেছি উপযুক্ত হ'ব। আৰু সেয়েহে তেওঁ ক্ৰমান্বয়ে ভাল পাই উঠিছে আৰু যিকোনো মুহূৰ্ততে তেওঁ আহি অসম সীমান্তত প্ৰৱেশ কৰি অসমৰ ৰাইজৰ চকুত ধৰা দিব, সেইটো কথা ইতিমধ্যে অসমৰ গৃহ বিভাগে ইংগিত দিছে। তথাপিতো ঋতুল শইকীয়াৰ মুক্তিৰ বাবে অসমৰ ৰাইজে আগ্ৰহে বাট চাই আছে আৰু যিকোনো মুহূৰ্ততে কিছু সময়ৰ পিছত ঋতুল শইকীয়াই আহি পেলাই অসমৰ ৰাইজৰ চকুৰ আগত ধৰা দিবহি।